মিরি তয় পরবেশ সখী অঙ্গে রঙ্গে বিহার সখী মদন মঞ্জুৰী কোনেও মহাভক্ত আমাৰ সখী ও হরি কৃষ্ণ গুণ গাই ফুৰো দেখে বিদেশে যদি অনুমতি পাওঁ কুন্দিলৰ ৰাজকুমাৰীকো তাকে মই কৰাম সবল অতিশয় আনন্দৰ কথা কোৱা ভাত কৃষ্ণ মহিমা গোৱা কৃষ্ণ প্ৰেমে পৌলকিত কৰা মন মুখ ইন্দু কতি পা
করতল উৎপলতা অভিনব তরুণ মূর্তি কি কহব রূপ বিভূতি হেন জানি ভিক্ষুকে কহ কৃষ্ণর কিঙ্কির বোলভানি হৰিদা কোনে কয় ভিক্ষুক তোমাক ভিক্ষুক নোহোৱা তুমি ৰুক্মিণীৰ পৰম সুহিত হে মহান ভকত দুয়ো কাণে ঢালি দিলা কি যে অমৃত সুৰৰ যমুনা ধন্য হলো শুনি পুণ্য নাম নুহে মাত্ৰ ধন্য সুখী শুনি কৃষ্ণ নাম সমুলি তনয়া হলা আপোন ভাবে সখী পাহৰিলা সখী দৰিদ্ৰ ভিক্ষুকে সামান্য ভিক্ষাৰ বাবে বিলাই ৰখি সখী ভিক্ষুকৰ এই ধাৰ মই নোৱাৰিম খুজিব হে মহান ভকত খন্তেক অপেক্ষা কৰক কুণ্ডিলৰ ৰাজ কাৰেগত কুণ্ডিলৰ মূল্যৱান ৰত্ন ভাণ্ডাৰ মেলি দিম আপোনাৰ আগত স্ব ইচ্ছাই নিব যিবা লাগে হে দেৱী হয় যদি স্বামী সেইজন মোৰ মন ভৰি যাব এতিয়া মই বিদায় দিছো জয় হওক ৰুক্মিণী দেৱী জয় জয় হওক ৰুক্মিণী দেৱী জয় জয় হওক ৰুক্মিণী দেৱী জয় সখী তুমি দেখোন মনে মনে থাকিলা মনে মনে থকা নাই সখী কৃষ্ণৰ প্ৰেমত পাগলী হৈ তুমি কেনেকৈ নিজৰ হিয়াখনি কপি দিলা তাকেহে ভাবিছো সখী কৃষ্ণ সেৱাই হ'ল মোৰ জীৱনৰ ব্ৰত তেওঁৱে মোৰ আৰাধ্য দেৱতা ধূপ ধূনা সহস্ৰৱন্তী জ্বলাই দিনে নিশাই তেওঁকে মই কৰিম পূজা সেই পূজাত তুষ্ট হ'বনে মোৰ প্ৰাণৰ দেৱতা কোন তোমাৰ দেৱতা ভাৰতৰ এমূৰে থকা এজনৰ গুণগান ফাটৰ মুখত শুনিয়ে তুমি সেইজনাৰ চৰণত মন প্ৰাণ ঢালি দিলা সখী কিন্তু সখী যদিহে তেওঁ তোমাক গ্ৰহণ নকৰে সখী তেতিয়া তুমি কাৰ দেৱতা পাতিবা সখী কুণ্ডিলৰ কোনো কুমাৰীয়ে দ্বিতীয় স্বামী নকৰে গ্ৰহণ সখী মোৰ বোধেৰে সখী তুমি সংকল্প কৰি ভাল কাম নকৰিলা তাৰ বাবে কোনো চিন্তা নকৰিবা সখী ভকতিৰ অজস্ৰ শিখা জ্বলাই অন্তৰ উদ্ভাসিত কৰি দিনে নিশাই তেওঁকে মই কৰিম পূজা তেওঁই মোৰ আৰাধ্য দেৱতা সখী এই হ'ব মোৰ জীৱনৰ ব্ৰত নিৰ্মল আকাশৰ অখণ্ড মণ্ডল চন্দলৈ চাই চাই যেনেকৈ নিজৰ ৰথ ধমকাই ৰখাইছিল আৰু গকুলৰ গোপিনীয়ে আনন্দতে উন্মাদিনী হৈ নাচি নাচি কৃষ্ণৰ কীৰ্তন কৰি ভাগৰি পৰিছিল সখী ময়ো সখী কৃষ্ণৰ ধ্যানতে আপোন পাহৰা হৈ যাম সখী আপোন পাহৰা হৈ যাম সখী মোৰ মনেৰে তুমি ভাল কাম নকৰিলা চতুৰ কৃষ্ণৰ কোনো বিশ্বাস নাই সখী কৃষ্ণ প্ৰেমীজনৰ দুখতেই জীৱন যায় সখী পৰম নিষ্ঠুৰ সেই নন্দৰ দুলালক নহয় সখী সেই নন্দৰ দুলালক তুমি স্বামীৰূপে পাবলৈ কামনা নকৰিবা সখী আৰু সখী যদি তুমি স্বামীৰূপে পাবলৈও ইচ্ছা কৰা জানিবা সখী জগতপতি কৃষ্ণক পতিৰূপে পাবলৈ ইমান সহজ কথা নহয় আৰু সখী পালেও তুমি জগতপতিক ধৰি ৰখাটো কিন্তু বৰ টান কাম তোমালোকে মাথো মোক এই কৰা আশীৰ্বাদ ভক্তৰথীন ভগৱান তেওঁৰে যদি এই কথা সত্য হয়
তেন্তে দিনহীনা সেবিকালৈ নিজ গুণে নিদিব জানো আশিসী নিৰ্মালী জয় হৰি গোবিন্দ নাৰায়ণ ৰাম কোনেও এনে সুললিত কণ্ঠস্বৰে প্ৰত্যক্ষতে প্ৰাণ ভৰি কৃষ্ণৰ গীত গাই ফুৰিছে যাক নেকি এবাৰ মই হৃদয়ত স্থাপন কৰিছো সেই দেৱতাৰ বিৰহতে ভাহি অহা কাতৰ নিবেদনে গীতৰ লহৰে লহৰে ভাহি আহিছে সোধা সখী সোধা তেওঁ কোন সখী দেৱৰ্ষি নাৰদ যোৱা সখী ইয়ালৈকে মাতি আনা তেওঁ ॐ हरि কে জয় হৰি গোবিন্দ নাৰায়ণ ৰাম কেশৱ হৰি ৰাম আহক দেৱৰ্ষি জয় লক্ষ্মী নাৰায়ণৰ জয় কৰিব গ্ৰহণ অথা অথা হে ভীষ্মক নন্দিনী দেৱৰ্ষি মই সকলো বুজি পাইছো দেৱৰ্ষি যাক তুমি হৃদয়তে দিছা স্থান তেওঁক জানো ইমান সহজে পাব পাৰিবা ও দ্বাৰকাৰী কৃষ্ণ মহাকপটীয়া দেৱৰ্ষি বকুলতে দিনে নিশাই ডাঙৰ হোৱা অলিয়া কৃষ্ণই জানো তোমাৰ অন্তৰৰ কথা বুজি পাব দেৱৰ্ষি মিছা কথা মই হলে সমুলি বিশ্বাস কৰিব পৰা নাই দেৱৰ্ষি হয় হয় দেৱৰ্ষি সখীক মই তাকেই বুজাইছো সখী মিছাতেই উত্ৰাৱল হৈছে কত কত ৰজা আমাৰ সখীৰ কাৰণে মনে মনে থকা সখী তোমালোকে মোৰ অন্তৰৰ ব্যথা কি বুজিবা দেৱৰ্ষি মই নিজেই নাজানো মোৰ অন্তৰতে কিহৰ জোৱাৰ উঠা নমা কৰিছে দেৱৰ্ষি মই আপোনাৰ চৰণত ধৰিছো দেৱৰ্ষি মোক বাধা নিদিব দেৱৰ্ষি মোক আৰু বাধা নিদিব জগতপতি কৃষ্ণৰ স্বামী ৰূপে বাঞ্ছা কৰো তেওঁৰ বাহিৰে কোনো পুৰুষকে মই স্বামী ৰূপে নকৰো বাঞ্ছা দেৱৰ্ষি আপুনি মাথো মোক কৰক আশীৰ্বাদ মই যেন জন্মে জন্মে তেওঁকে স্বামী ৰূপে পাওঁ কিন্তু ইফালে ৰুক্মবীৰৰ অভিলাষ তোমাৰ স্বয়ম্বৰ হব সেই স্বয়ম্বৰলৈ বৰূপে শিশুপালকে নিমন্ত্ৰণ দিব সময়তে শিশুপাল উপস্থিত হব হোৱা
সৌমা মহাৰাজ ভীষ্মক এইফালে আহিব লাগিছে মই বাৰু মহাৰাজকে তোমাৰ মনৰ সংকল্প কম মহাৰাজে যদি অনুমতি দিয়ে তেতিয়াতো ভালৰে কথা আই ৰুক্মিণী পিতা দেৱৰ্ষি নাৰদ নাম প্ৰণাম গ্ৰহণ কৰক আপোনাৰ পদধূলি পাই পৰম পবিত্ৰ হ'ল এই কুণ্ডিলৰ ৰাজকাৰে আয়ত কি চাই আছা দেৱৰ্ষিক প্ৰণাম জনোৱা নাৰায়ণ নাৰায়ণ আইহঁত পিতা যোৱা যোৱা দেৱৰ্ষিৰ বাবে বাধ্য ঐক্য যুগুতাই থবলৈ তোমাৰ মাতৃক কোৱা গ'ল ভাল পিতা মহাৰাজ